বন্ধু, কি খবৰ? গুড মৰ্ণিং। মই ভয় লাগিছে আজি, কি জানানে? আজি বিশ্ব পৰিৱেশ দিৱস। তোমালোকৰ কাৰণে গছ ৰুই আছোঁ, থাকিব পাৰিবা ভালকৈ। এইটোৰে তোমালোকৰ কাৰণে নহয়, আমালোকৰ কাৰণে আমি গছ ৰুই আছোঁ। গছৰ পুলি ৰ'ম আজি। ক'ত গৈ আছা? ৰাতিপুৱা উঠি কি চুচ লাগিছিল নেকি তোমাৰ? গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সবৰে ভাল। তো আজি 5 জুন, আমি সকলোৱে জানো 5 জুন বিশ্ব পৰিৱেশ দিৱস। তো আজিৰ দিনত গছৰ পুলি ৰোৱাটো ৰ'ব লাগে, গছৰ পুলি ৰ'ব লাগে। তো আমি গছৰ পুলি ৰ'বৰ কাৰণে ধুবুৰীত গোলাপ বাগান এটা আহিছোঁ। অকল 5 জুনে নহয়, আমি যিকোনো দিনত গছৰ পুলি ৰ'ব পাৰোঁ। আৰু ইয়াৰ মোৰ ফ্ৰেণ্ড আহি আছে, ৰুক্সানা। হাই হাই দিছোঁ, কি খবৰ? ভাল। অহ মজা, ইয়াকে কয় লাই ন বিন্দাস মানে শুই আছে। ঐ ঐ উঠ উঠ, অহ হাৰমিছে। সমগ্র পৃথিবীতে 5 জুন তারিখে বিশ্ব পরিবেশ দিবস পালন করা হয়। অকল 5 জুন তারিখে গছের পুলি রোলে নহব, প্রত্যেক দিনে গছের পুলি রোব লাগে। আর স্পেশালি যেনকা মানুষের জন্মদিন, যেটা একটা শিশুর জন্ম লয়, তেতিয়াও একটা গছের পুলি রই দিব লাগে। মোর মতে 1974 চনত প্ৰথমবাৰৰ বাবে বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰিছিল, আৰু সেই হিচাপমতে আজি 47তম পৰিৱেশ দিৱস। তো এই দিনটোৰ প্ৰধান উদ্দেশ্য হ'ল মানুহৰ মাজত পৰিৱেশ সুৰক্ষাৰ প্ৰতি সজাগতা সৃষ্টি কৰা। আজিকালি যে অক্সিজেনৰ অভাৱ হৈ আছে, সেইটো কিন্তু আমালোকৰ কাৰণে হৈ আছে। কাৰণ আমি যদি প্ৰকৃতি ধ্বংস নকৰোঁ, আমি যদি যত্নমতে গছ গছনি কাটি নেপেলাওঁ, তেনেহ'লে অক্সিজেনৰ অভাৱ নহ'লেহেঁতেন। গতিকে আমি প্ৰকৃতি ধ্বংস নকৰি, গছ গছনি যত্নমতে কাটি নেপেলাই, প্ৰকৃতিৰ প্ৰতি লক্ষ্য ৰাখি আমি যিমান পাৰোঁ সিমানেই গছ গছনি ৰ'ম। কাৰণ গছ গছনিৰ পৰাই আমি উশাহ লৈ আছোঁ, আৰু প্ৰকৃতি জীয়াই থাকিলেহে আমি জীয়াই থাকিম। দি হিউমেনিটি তৰফৰ পৰা এটা কাৰ্যসূচী ৰখা হৈছে বিশ্ব পৰিৱেশ উপলক্ষে। তো এতিয়া কাৰ্যসূচীখন ইয়াতে আৰম্ভ হ'ব। এতিয়া আছোঁ আমি গোলাপ বাগানত, যিহেতু এইটো গোলাপ বাগান, অকল গোলাপৰ ফুলেহে ইয়াত ৰ'ব আৰু বাকী গছবিলাক বেলেগ ঠাইত ৰ'ব। তো সন্মুখত গোলাপ ৰ'ব এতিয়া আপোনালোকে এটা সৰু এটা প্ৰয়াস কৰি আছোঁ যে বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আমি গছ লগাই, বিকজ আমাৰ আজি দেশত অক্সিজেনৰ অভাৱ আমি দেখা পাইছোঁ। গছ লগালে এইটো সমাধান হ'ব চাগে আমি ভাবি ভাবোঁ। তো সকলোকে ৰিকুৱেষ্ট কৰোঁ যে আজি বিশ্ব পৰিৱেশ দিৱস উপলক্ষে খালী নহয়, আমি জানো প্ৰত্যেক দিন প্ৰত্যেক সময় আমি জানো এনেকুৱা প্ৰয়াস কৰিব পাৰোঁ। গোলাপ বাগানত গোলাপৰ পুলি ৰোৱা শেষ, এতিয়া বিহু ঠাইত যাব। তো এতিয়া আমি আহি পালোঁ জুবিনা ঘাট, ইয়াতে এটা গছৰ পুলি ৰ'ব।
আচলতে গছ ৰোৱা শেষ, এতিয়া আমি ঘৰত গৈ আছো, মানে ৰাতিপুৱাইতো খাই অহা নাই না, সেইকাৰণে ঘৰত গৈ আছো আৰু সিহঁতৰ পথত যাব, বাট মই আৰু মোৰ লগৰ ৰোচনা ঘৰত গৈ আছো। ভিডিওখন যদি ভাল পাইছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব।